Hello everyone, সকলোকে ওয়েলকাম জনাইছো eKuhipathলৈ মই বনস্মিতা নাথ আজি আপোনালোকৰ মাজত এটা আমি ইম্পৰ্টেন্ট পলিটিৰ কারেন্ট অ্যাফেয়ার ডিসকাস কৰিব গৈ আছো ফৰ আপকামিং মেইনস যেটো ইম্পৰ্টেন্ট হ'ব মেইনসৰ কাৰণে এটা গুৰুত্বপূৰ্ণ টপিক আজি আমি ভিডিওটোত ডিসকাস কৰিম about election commission of India and its role in conducting free and fair election in India তাৰ পিছত যেটো ইস্যু চলি আছে স্পেশাল ইন্টেনসিভ ৰিভিজন কি হয় বিহাৰৰ ইলেকশনত কি ধৰণৰ কন্ট্ৰোভাৰ্সি চলি আছে কি এলিগেশনস লাগিছে গুটেইখিনি কথা মেইনসৰ পার্সপেক্টিভত আজি আমি সাব ট্রাই কৰিম আজিৰ ভিডিওটোত গটিকে সকলোকে পুনৰবাৰ ওয়েলকাম জনাইছো eKuhipathলৈ লগতে আজিৰ ভিডিওটোলৈ ঠিক আছে সো আমি আৰম্ভ কৰো আজিৰ ভিডিওটো Election Commission of India. আমি জানো ইন্ডিয়া এখন ডেমোক্ৰেটিক কান্ট্ৰি আৰু ডেমোক্ৰেটিক কান্ট্ৰি হোৱাৰ লগে লগে প্ৰথম এটা ইম্পৰ্টেন্ট এসপেক্ট ইয়াৰে হল ইলেকশন that is our head of the government, our head of the state will be elected by people of India, right? গটিকে ইলেকশন কমিশন অফ ইন্ডিয়া রোলটো তাত বহুত বেছি সিগনিফিকেন্ট হৈ পৰে গুৰুত্বপূৰ্ণ হৈ পৰে কাৰণ ফ্ৰী এণ্ড ফেয়াৰ ইলেকশন কন্ডাক্ট কৰাৰ ফ্ৰী এণ্ড ফেয়াৰ ইলেকশন আমাৰ কি হয় এটা বেসিক স্ট্ৰাকচাৰ হয় ৰাইট যে আমি কি কৰিব লাগিব ফ্ৰী এণ্ড ফেয়াৰ ইলেকশন কৰিব লাগিব why because India is a democratic country আৰু ডেমোক্ৰেসিত ইলেকশন ইলেক্টেড হেড হ'ব ইলেক্টেড ৰিপ্ৰেজেন্টেটিভ হ'ব গটিকে ইলেকশনটো কিমান নিকা হ'ব কিমান মানে একুৰেট হ'ব প্ৰপাৰ হ'ব একুৰেসি কিমান থাকিব ফেয়াৰনেস কিমান থাকিব কিমান ফ্ৰী অফ কষ্ট মানুহৰ যেটো ৰাইট টু ভোট আছে হেতু সাব্যস্ত কৰিব পৰা যাব আৰু তাৰে কাৰণে ৰোলটো ইম্পৰ্টেন্ট হৈ পৰে দিস বডি দিস ইজ এন কনস্টিটিউশনাল বডি কনস্টিটিউশনৰ সংবিধানৰ 324 article mention ase about this body that is Election Commission of India. Etia Election Commission of India jitu eta amar সাংবিধানিক body সংবিধানত ইয়াৰ power ইয়াৰ composition গুটেইখিনি mention আছে গটিকে এটুক আমি এটা সাংবিধানিক body বুলি কও লগতে ই এটা independent body বুলি আমি কব পাৰো right independent body হয় that is independent body বুলি আমি Election Commission of India কব পাৰো ইয়াৰে আমি আৰ্টিকেল মনত ৰাখিব লাগিব আৰ্টিকেল 324 সো আৰ্টিকেল 324 Election Commission of India ৰ ওপৰত দায়িত্ব দিয়া হৈছে to conduct elections of parliament state legislature along with presidential election and vice presidential election এই গুটেইখিনি ইলেকশন কন্ডাক্ট কৰাৰ যেটো দায়িত্ব আছে সেই দায়িত্বটো আছে Election Commission of India ৰ ওপৰত So Election Commission of India etia বৰ্তমান আমাৰ এটা মাল্টি মেম্বাৰ বডি হয় ৰাইট মাল্টি মেম্বাৰ বডি means ইয়াতে এজন চিফ ইলেকশন কমিশনাৰ থাকিব লগতে দুজন ইলেকশন কমিশনাৰ ইয়াতে থাকিব but these two numbers are not fixed যে দুজনে থাকিব লাগিব it can be fixed by our president of India right so বৰ্তমান দুজন আছে so it's a 3-member body হিকাৰণে মাল্টি মেম্বাৰ বডি বুলি মই কৈছো then তো এখিনি আমি কথা চালো নেক্সট স্লাইডত আমি চাম যে টার্ম কিমান টার্ম থাকিব ইলেকশন কমিশন অফ ইন্ডিয়াৰ যেটো টার্ম থাকিব হেতু পার্টিকুলারলি স্পেসিফাইড হৈ নাই কনস্টিটিউশনত বাট ইউজুয়ালি ইট ইজ ডিটারমাইন্ড বাই দ্য প্রেসিডেন্ট এন্ড ইট ইজ 6 ইয়ার্স নহলে 65 ইয়ার্স ওকে সো আমি প্ৰথমতে যিখিনি আমাৰ কনস্টিটিউশনে কয় এই বডিটোৰ বিষয়ে হেখিনি কথা আমি চাম দেন আমি কারেন্ট ইস্যুজৰ ওপৰত কথা পাতিম ওকে দেন মই কৈছিলো যে আমি ডিসকাস কৰিছো যে এটো এটা ইন্ডিপেন্ডেন্ট বডি হয় হাউ দ্য ইন্ডিপেন্ডেন্স অফ দিস বডি ইজ এনশিওর্ড বাই দিস প্রভিজন ওকে by this provision means Election Commission of India okay chief election commissioner plus election commissioners so this is Election Commission of India right so আমি এটা কথা মনত ৰখাটো উচিত যে chief election commissioner যিজন হয় তেখেত only সংবিধানত মেনশন থাকা গ্ৰাউণ্ডৰ ওপৰতহে ৰিমুভ কৰিব পৰা যাব that means what I am trying to say is its independence that means he isn't holding the pleasure of the president that means president cannot remove him at any point of time with his or her discretion
তেখেতক ৰিমুভ যদি কৰিব লগা হয় তেতিয়া আমাৰ কি ফলো কৰিব লাগিব কেনেকুৱা প্ৰভিজন ফলো কৰিব লাগিব হেতু ফলো কৰিব লাগিব এই প্ৰভিজনটো দ্যাট ইজ সুপ্ৰিম কোৰ্টৰ জাজক ঠিক আছে সুপ্ৰিম কোৰ্টক জাজক আমি যেনেকে ৰিমুভ কৰাৰ প্ৰসেস আছে on certain grounds that is misbehavior আৰু incapacity only in these two grounds আমাৰ সুপ্ৰিম কোৰ্টৰ জাজ বা হাই কোৰ্টৰ জাজ ৰিমুভ হ'ব পাৰে আৰু এই দুটা গ্ৰাউণ্ডতে এই সেম গ্ৰাউণ্ডটো ফলো কৰা হ'ব for the removal of chief election commissioners that means he is not holding the pleasure of president office hold নকৰে এতিয়া কথাটো হল সেই কাৰণে আমি কি ক'ব পাৰিছো independent বুলি ক'ব পাৰিছো because it's a very rigid process it's a very tough process to attain okay so same groundot remove কৰিব পৰা যাব that means ৰাজ্য সভা লোক সভাৰ removal or resolution 100 member 50 member pass কৰিব লাগিব then it will be going to the inquiry committee পিছত আকৌ inquiry committee pisot ako special majority from each house pass hobo lagibo then that name will be then that resolution will be going to the president of India then president assign korile he remove koribo pora jay and only in these two grounds so same ground to hobo chief election commissioner or logotu done gotike ami ki dekha palu security of tenure dekha paisu aru logote removal of ground to ami sai etui kobo paru je it's a independent body done আমি এখিনি স্ট্যাটিক পোরশনত কথা পাতি আছো আমি কারেন্ট এফেয়ার খিনি সালে আপোনালোকে ধৰিব পাৰিব যে এখিনি কেনেকে ৰিলেট হৈ আছে বা কিয় আমি ইমানকে বেছি কিয় ফোকাস কৰিছো ইন্ডিপেন্ডেন্সিৰ ওপৰত গতিকে ইন্ডিপেন্ডেন্সিৰ ওপৰতে কোৱেশ্চন উঠোৱা হৈছে সো সেই কাৰণে আমি চাই আছো কথাখিনি qualification not specified in the constitution specified নাই so higher level of bureaucrats বিলাকক আনি পিনে election commissioners নিযুক্তি দিয়া হয় reappointment is eligible reappointment hobo paribo aru resignation they give it to the president of India because appointment hoy president or falor pora etia appointment or khetrot kisuman okay before moving towards the function moi koman appointment or kotha kobo khojisu je who elects ba kune chief election commissioner aru election commissioner hokolok nijukti diye appointment kune kore appointment is done by obviously our president right amar honorable president e appointment diye but tekhetor nija discretion diye neki no appointment is done by the president of course but ekhon selection committee thake আৰু সেই সিলেকশন কমিটি খনত কোন কোন থাকিব সেই সিলেকশন কমিটি খনত থাকিব প্ৰাইম মিনিষ্টাৰৰ লগতে লিডাৰ অফ অপজিশন ওকে লিডাৰ অফ অপজিশন আৰু ইউনিয়ন ক্যাবিনেট মিনিষ্টাৰ লিডাৰ অফ অপজিশন ইউনিয়ন ক্যাবিনেট মিনিষ্টাৰ জনক নমিনেট কৰিব আমাৰ Prime Minister of India. এই এপয়েন্টমেন্টৰ যেটো প্ৰসেস হৈছে এই এপয়েন্টমেন্টৰ প্ৰসেসটোতে এতিয়া কি উঠিছে কোৱেশ্চন উঠিছে why because আপোনালোকে যদি মেজৰিটি ইয়াতে চাব যায় তেতিয়া হলে PM আৰু PM এ নমিনেট কৰি অনা ইউনিয়ন ক্যাবিনেট মিনিষ্টাৰ জনে যেটো নাম এপয়েন্ট কৰিব বিচাৰিব সেই নামটোকে এপয়েন্টমেন্ট কৰি দিব লাগিব প্ৰেসিডেন্ট অফ ইন্ডিয়া গটিকে সেই কাৰণে কোৱেশ্চন উঠিছে সেই কাৰণে অপজিশন ইজ কন্টিনিউয়াসলি কোৱেশ্চনিং the autonomy and independence of election commission of India okay ইয়াতে chief justice of India যেটো chief justice of India এই selection committee খনত থকাটো বহুত বেছি প্ৰয়োজন because that makes the selection committee very much neutral okay and it is very important neutral thakatu because এটা independent body appointment ami koribo goi asu okay so got the point okay etia we will see the functions of election commission of India very important because apunalogok mains ot directly functions likhibo dibo pare apunaloke ei page tu loi besi tension nolobo গোটেইখিনি কথা ইয়াতে লিখা হৈছে ইয়াত জাস্ট এটা ফ্লো চাৰ্ট দি থোৱা হৈছে যেটো আপোনালোকে PDF ত টেলিগ্ৰাম চেনেলত পাই যাব
So কি administrative functions এতিয়া আমি তাতো আমি বেলেগ বেলেগকে চাব পাৰো ইলেকশন কমিশন অফ ইণ্ডিয়াৰ administrative functions কেনেকুৱা থাকে right advisory functions কেনেকুৱা থাকে because mainsত আপোনালোকে content লিখিব লাগিব right গতিকে মই বেলেগ বেলেগকে আপোনালোকক দেখাব বিচাৰিছো যে administrative functions কেনেকুৱা হয় ইলেকশন কমিশন অফ ইণ্ডিয়াৰ আমি জানো ইলেকশন কমিশন অফ ইণ্ডিয়া conducts the elections of parliament state legislature and president election vice president election but অকমান ডেফটত গৈ আমি চাব লাগিব বিকজ আমি মেইনছৰ ফালৰ পৰা চাই আছো প্ৰিলিমছৰ ফালৰ পৰা চালে সেইখিনিত আমাৰ হৈ গৈছিলে বাট ইয়াতে আমি অকমান ডেফটত গৈ চাম প্ৰথমটো আপোনালোকে লিখিব পাৰে প্ৰিপাৰেচন এণ্ড মেইনটেনেন্স অফ ইলেক্টৰেল ৰোল ভেৰি ভেৰি ইম্পৰ্টেণ্ট যিখন ইলেক্টৰেল ৰোল বা ভোটাৰ লিষ্ট যিখন প্ৰস্তুত কৰা হয় ইলেকশ্যন এটাৰ আগে আগে সেই গোটেইখিনি কামৰ দায়িত্ব সেই গোটেইখিনি প্ৰিপাৰেচন আৰু মেইনটেইন কৰাৰ দায়িত্ব কাৰ আছে দায়িত্ব আছে ইলেকশ্যন কমিশন অফ ইণ্ডিয়াৰ সো ফাৰ্ষ্ট পইণ্ট ইজ supervises the preparation revision updating and maintenance of electoral rolls গোটেইখিনি প্ৰিপাৰেচনৰ পৰা আদি কৰি গোটেইখিনি ৰিভিজন কেনেকে হ'ব আপডেট কৰি মেইনটেইন কৰা গোটেইখিনি কাম কৰিব ইলেকশ্যন কমিশন অফ ইণ্ডিয়া that is the first and foremost role of election commission of India then ensures inclusion of eligible voters and deletion of ineligible names তাৰ পিছত ইলেক্টৰেল ৰোল ভোটাৰ লিষ্ট কিয় প্ৰস্তুত কৰা হয় তাত যাতে যিখিনি এলিজিবল ভোটাৰ হয় সাপোজ নতুনকে ভোট দিব মানে এলিজিবল হৈছে 18 প্লাস হৈছে বা আগতে কাবাৰ নাম আহা নাছিলে সেইখিনি নাম অন্তৰ্ভুক্ত কৰাটো আৰু যিখিনি ইনএলিজিবল ভোটাৰ্স আছে কোনবাৰ ডেথ হৈ গৈছে কোনবাৰ সিটিজেনশিপত কিবা ইস্যু হৈ গৈছে 18 ইয়াৰ্স হোৱা নাই বা বিভিন্ন ধৰণৰ তেনেকুৱা যিখিনি ইনএলিজিবল ভোটাৰ্স হ'ব সেইখিনিক সেই ভোটাৰ লিষ্টখনৰ পৰা আঁতৰাই দিয়াটো কাৰ কাম হয় সেইকাৰণে ইলেক্টৰেল ৰোল প্ৰস্তুত কৰা হয় গতিকে সেইখিনি কামো কৰিব ইলেকশ্যন কমিশন অফ ইণ্ডিয়া okay administrative functionত সেইখিনি আনিছো then oversees the issue of voter identity cards voter id issue কৰা right electoral photo identity card issue কৰা EPIC যিখন আমাৰ ভোটাৰ আইডি থাকে গতিকে হেবিলাক কাৰ ফালৰ পৰা আহে ইলেকশ্যন কমিশনৰ ফালৰ পৰা আহে so first point is clear okay second point okay sorry second point is organization of election এতিয়া election organize কৰিব লাগিব organize কৰা মানে electionৰ date schedule phases of elections to parliament state legislature and office of president vice president গোটেইখিনি schedule timing date গোটেইখিনি কোনে announce কৰিব that will be announced by election commission notifies dates of nomination scrutiny withdrawals polling counting গোটেইখিনি কাম কৰিব নমিনেশনৰ পৰা আৰম্ভ কৰি স্ক্ৰুটিনি কৰা ঠিক ঠাক কৰা তাৰ পিছত polling কোনদিনা হ'ব কাউন্টিং কৰা গোটেইখিনি ৰেসপন্সিবিলিটি আছে ইলেকশ্যন কমিশন অফ ইণ্ডিয়াৰ ওপৰত arranges polling booths and counting centers across the country গোটেইখিনি কিমান polling booths থাকিব counting center ক'ত দিয়া হ'ব right গোটেইখিনি কাৰ ফালৰ পৰা notification আহিব কোনে মেইনটেইন কৰিব কোনে ক'ব হেতু হ'ব ইলেকশ্যন কমিশন অফ ইণ্ডিয়া so organization of elections election conduct কৰিব তাৰ পিছত আমি চাম recognition and regulation of political party recognition দিয়া বা political party এটাই কেনেকে regulate কৰিব লাগিব গোটেইখিনি কাম কৰিব election commission of India for example registered political parties under section 29A of representation of people act 1951 representation of people act 1951 or section 29A under of যিখিনি political party registration কৰিব লাগে সেইখিনি registration কৰিব election commission of India তাৰ পিছত বিভিন্ন ধৰণৰ political party বোৰক recognition দিয়া as state parties or national parties ঠিক আছে সেই গোটেই performance wise কোনটো political party কেনেকুৱা performance দিছে কেনেকুৱাকে কাম কৰিছে সেই ওপৰত ভিত্তি কৰি performanceৰ ওপৰত ভিত্তি কৰি
recognition দিব political party বোৰক allots election symbol to political parties and independent candidates ঠিক আছে symbols বিলাক যে allot কৰা হয় party বিলাককো symbol allot কৰি election commission of india ৰ ফালৰ পৰা লগতে যিখিনি independent candidates আছে নিৰ্দলীয় ভাৱে যিখিনি candidates election খেলিব বিচাৰে তেখেত সকলৰো কি symbol থাকিব হেতু নিৰ্ধাৰণ কৰিব election commission of india done third point আমি চালো এইখিনি আমি administrative functions চাই আছো তাৰ পিছত আমি চাম monitoring the model code of conduct যেটো model code of conduct আহে যিখিনি rules regulations maintain কৰিব লাগে while conducting certain election during the election time হিখিনি model code of conduct to কাৰ ফালৰ পৰা কৰিব election commission of india ৰ ফালৰ পৰা আহিব আৰু লগতে হিখিনি মনিটৰো কৰিব enforces the mcc during election to ensure level playing field issues direction to parties candidates and governments regarding campaign ethics গটিকে direction দিয়া হয় direction জাৰি কৰা হয় যে campaigning কৰোতে কেনেকুৱা ধৰণৰ তেখেতসকলে points মনত ৰখা উচিত ethical যাতে campaigning এটা হয় যাতে hate speech বহুত বেছি create নকৰে religionৰ নামত বা এনেকুৱা sensitive issue বোৰ কৈ পিনে যাতে পাব্লিকক তেখেতসকলে উত্তেজিত নকৰে তো এনেকুৱা ধৰণৰ কিছুমান regulations বা কিছুমান rules দি দিয়া হয় election commission of india ৰ ফালৰ পৰা যাতে আমি এটা smooth আৰু আমি এটা fair election conduct কৰিব পাৰো আমাৰ countryত okay গম পালো এইটো next point আমি চাম appointment and deployment of election officials গোটেইখিনি election conduct কৰোতে বহুত কেইজন officers বা officialক নিযুক্ত কৰিব লগা হয় right গোটেই যিমান বিলাক polling booth থাকিব গোটেই officers বিলাক নিযুক্ত কৰিব লগা হয় গতিকে সেইখিনি কামো কাৰ ফালৰ পৰা হয় election commission of india ৰ ফালৰ পৰা হয় so appoints chief electoral officers returning officers and presiding officers গোটেইখিনি আমি election যেটো chapterত আপোনালোকে পঢ়িছে সাগে আমি এইটো বস্তুত নাযাও খালি এইটো মনত ৰাখিলে হল যে ইলেকশন এটা কন্ডাক্ট কৰিবৰ কাৰণে যিখিনি অফিচাৰ্ছৰ ৰিকুৱায়াৰমেন্ট হ'ব হিখিনিও নিযুক্তি দিয়া হয় ইলেকশন কমিশন অফ ইণ্ডিয়াৰ ফালৰ পৰা সেই কাৰণে আমি কি বুলি কৈ আছো এইখিনি এডমিনিষ্ট্ৰেটিভ ফাংচনস বুলি কৈ আছো arranges training and supervision of polling personnel এইটোও কৰে ট্ৰেইনিং দিয়া সুপাৰভাইজ কৰা গুটেইখিনি যিখিনি অফিচাৰ্ছক নিযুক্তি দিয়া হ'ব as election officers coordinates with state government for election staff and security forces গটিকে যিখিনি coordination লাগিব state legislatureৰে election বিধানসভাৰ election conduct কৰাটো হওক বা লোকসভাৰ election conduct কৰিবলে state governmentor লগত যিখিনি coordination লাগিব security forces লাগিব police personnel লাগিব army মানুহ লাগিব BSF forces খিনি লাগিব security forces খিনি coordination খিনিও কাৰ লগত হয় election commission of india গুটেইখিনি কাম একেলগে মিলি কৰে তাৰ পিছত আমি চাম voter education and awareness এইটো এটা important point voteৰৰ আমাৰ যিখিনি voters আছে সেই voters খিনিৰ মাজত awareness আনা right কেনেকে ভোটদান কৰিব লাগে কিছুমানে নাজানে right ভোটৰ যেটো অধিকাৰ আছে সেই অধিকাৰটোৰ বিষয়েও কিছুমানে নাজানে কিছুমান মানুহে বহুত ভিতৰুৱা গাঁও অঞ্চলত এনেকাকে মানে থাকে যে ভোটৰ দিনা মানে হলিডে টাইপ বা ছুটি টাইপ আৰু right গটিকে সেই গোটেইখিনি aware কৰা কেনেকে ইভিএমত গৈ পিনে কেনেকে ভোটটো দিব গোটেইখিনি awareness create কৰাটোৰো দায়িত্ব আছে election commission of india ৰ ওপৰতে conducts voter awareness program under systematic voters education and electoral participation আপোনালোকে যদি আনসাৰত লিখে as vipৰ কথা লিখিব okay as vipৰ কথা লিখিব ইয়াতে properly কোৱা হৈছে যে এই awareness program টোৰ আন্ডাৰত কি কৰা হয় voter awareness program বোৰ conduct কৰা হয় by election commission of india promotes informed and ethical voting আৰু এইটো কৰা হয় যে আপোনালোকে যাতে citizens খিনিয়ে যাতে কি নকৰে citizens খিনিয়ে যাতে বেলেগৰ প্ৰেছাৰত আহি ভোটটো নিদিয়ে right ethically যাতে voting টো হয় গতিকে সেইটোৰ ওপৰত গোটেইখিনি কাম কোনে কৰিব election commission of india কৰিব
তাৰ পিছত number 7 point এটা আছে important point হয় that is use of technology in elections okay এতিয়া আমি যিমানে digitize কৰিব গৈ আছো যিমানে আমি গুটেইখিনি বস্তু অনলাইন মাধ্যমত আনি আছো ডিজিটেল মাধ্যমত আনি আছো তো আমাৰ ইলেকশনটো যাতে আমি এনেকুৱা কিছুমান টেকনলজি ইউজ কৰো যাৰ থ্ৰুৰে আমাৰ ইলেকশনটো আকৌ বেছি ট্ৰান্সপাৰেন্ট হয় আকৌ অকমান বেছি কি হয় ট্ৰান্সপাৰেন্ট হয় আৰু ফেয়াৰ হয় so that আমি বহুত বেছি টেকনলজিক্যাল ইয়াতে ইউজেস কৰিছো গতিকে সেইখিনিও কাম কাৰ হ'ব সেইখিনি কামো হ'ব আমাৰ ইলেকশন কমিশন অফ ইণ্ডিয়া obviously introduces and manages electronic voting machine EVM আমি ব্যৱহাৰ কৰিছো আপোনালোকে চাব পাৰে ফটোত then voter verifiable paper audit trail VVPAT right এইটো VVPAT হয় এনেকে যে আহি যায় ভোটটো দিয়াৰ লগে লগে আপোনালোক সকলোৱে পাৰ্সোনালিও এক্সাৰসাইজ মানে ভোট দিছে ৰাইট এক্সপেৰিয়েন্স কৰিছে গতিকে ইয়াতে আহি যায় ইয়াতে জিটু পাৰ্থীকে আপুনি দিব বিচাৰে তাতে প্ৰেছ কৰি দিলে হল গতিকে এইবিলাক কামো কোনে কৰিছে ইলেকশন কমিশন অফ ইণ্ডিয়া so functions of include কৰিব পাৰে overseas electoral reforms through digitization online registration and IT platforms so এটা আমি এটো পইণ্ট চালো যে ইউজ অফ টেকনলজি ইন ইলেকশন সো যিমানে বেছি আমি ইভলভ হৈ আহিছো যিমানে বেছি আমি ডিজিটাল হৈ আহিছো সিমানে বেছি আমি সেই টেকনলজি খিনিক আমি ইলেকশনৰ সময়তো ব্যৱহাৰ কৰিছো তাৰ পিছত ৰেগুলেশন অফ ইলেকশন এক্সপেন্ডিচাৰ এতিয়া ইলেকশন এক্সপেন্ডিচাৰ কিছুমান লিমিট ফিক্স কৰা থাকে যে ইমানখিনি খৰচ কৰিব পাৰিব টু প্ৰিভেন্ট regulation of black money যাতে বহুত বেছি মানি মানে black money ইউজ হৈ পিনে corrupt practices যাতে নহয় বেসিক্যালি সো তাৰ কাৰণে ৰেগুলেশন খিনিও কোনে দিব ইলেকশন এক্সপেন্ডিচাৰৰ ৰেগুলেশন খিনিও ৰেগুলেটো কৰিব ইলেকশন কমিশন অফ ইণ্ডিয়া সো ফিক্সেস লিমিট অন ক্যান্ডিডেটস ইলেকশন এক্সপেন্সেস আমি কথা পাতিলো লিমিট এটা লগোৱা আছে মনিটৰ্স এক্সপেন্ডিচাৰ থ্ৰু ওভাৰসিজ এণ্ড অডিট মেকানিজম examine candidates expenditure statement after election গতিকে আমি এটা যেতিয়া sorry disqualification or grounds খিনি পঢ়ো under representation of people act তাত ধুনিয়াকে লিখা আছে যে যদি ইলেকশন এক্সপেন্সেস শো কৰিব নোৱাৰে বা দেখাব নোৱাৰে তেতিয়া হলেও হেতু গ্ৰাউণ্ডো এটা কৰাপ্ট প্ৰেক্টিছৰ আন্ডাৰত আহিব পাৰে বা হেতু গ্ৰাউণ্ডক ভিত্তি কৰিও কি কৰিব পৰা যায় disqualified হৈ যাব পাৰে ক্যান্ডিডেট জন সো ইলেকশনৰ এক্সপেন্ডিচাৰ টু এক্সপেন্সেস খিনিও ৰেগুলেট মনিটৰ কৰাৰ দায়িত্ব আছে ইলেকশন কমিশন অফ ইণ্ডিয়াৰ ওচৰত then law and order during elections আপোনালোকৰ যদি 15 marks questions আহে তেতিয়া হলে এটা পইণ্ট দি এই গুটেইখিনি পইণ্ট আপোনালোকে লিখিব পাৰিব right law and order during election coordinates with government for deployment of police and paramilitary forces decides on measures to curb electoral malpractices like vote capturing bribery পইচা দি পিনে যে ভোট কিনে right polling বুথত গৈ পিনে দাদাগিৰি দেখায় বা তেনেকুৱা বহুত বেছি আমি ইনসিডেন্টস দেখো তো সেইবিলাক যাতে নহয় তাৰ কাৰণে আমাক কি লাগিব পুলিশ পাৰ্সনেল লাগিব সিকিউৰিটি ফোৰ্সেস লাগিব গতিকে সেই গোটেই কোঅৰ্ডিনেশন খিনি কৰি ষ্টেট গভৰ্ণমেন্টৰ লগত গোটেইখিনি ইলেকশন কণ্ডাক্ট কৰিব প্ৰচেষ্টা চলোৱা হয় okay ensuring accessibility and inclusion এটো এটা খুব ইম্পৰ্টেন্ট পইণ্ট এটো পইণ্ট চাওক ensure special facilities for person with disabilities senior citizen and marginalized group so these are very vulnerable sections society vulnerable section এটা হয় right marginalized মানুহখিনি মানে অকমান পিছ পৰি যিখিনি মানুহ আছে senior citizen হৈ গল physically handicapped person হৈ গল তেখেতসকলৰ ভোটটো মেটাৰ কৰে ন কাৰণ আমাৰ সকলোৰে above 18+ year আপুনি যদি এলিজিবল ভোটাৰ হয় আপুনি যদি এইখন দেশৰ নাগৰিক হয় ইন্ডিয়ান সিটিজেন হয় you have the right to vote okay গতিকে গোটেইখিনি ইনক্লুজন আমি যাতে কৰিব পাৰো সবকে যাতে আমি ভোটিংত আনিব পাৰো ভোট ৰাইট টু ভোট এক্সাৰসাইজ কৰাৰ যেটো দায়িত্ব আছে হেতু যাতে ইলেকশন কমিশন অফ ইণ্ডিয়া কি কৰিব বিচাৰিছে হেতু ইনক্লুজন কৰিব বিচাৰিছে by including the marginalized group old people as well as physically handicapped people in the election okay so এনেকুৱা ধুনিয়া ব্যৱস্থা কৰি দিয়া হয়
যাৰ থ্ৰুদি তেখেতে আহি পিনে এতিয়া মোৰ মনত আছে যে মোৰ আইতাকো যেতিয়া আইতা একদম বিছনাত পৰি আছিলে তেখেতক নিব অহা হৈছিলে মানে ভোটটো দিয়াৰ কাৰণে স্পেচিয়েলি লৈ যোৱা হয় তো সেইখিনি ব্যৱস্থা কৰি দিয়া হয় আৰু এই গোটেইখিনি এচেচিবল যাতে হয় যাতে মানুহে খুব ইজিলি গৈ পিনে নিজৰ ভোট দিয়াৰ অধিকাৰ সাব্যস্ত কৰিব পাৰে আৰু ইনক্লুজন যাতে হয় গতিকে সেইটো এনচিয়ৰ কৰাৰো দায়িত্ব আছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ ওপৰত এইবিলাক আপোনালোকে এক্সাম্পল হিচাপে কোট কৰি দিব পাৰে এই পইণ্টটো লিখি পিনে এৰেঞ্জেছ ৰেম্পছ হুইলচেয়াৰ্ছ এণ্ড এছিষ্টেণ্টছ এণ্ড at polling stations example হিসাবে লিখি দিব পাৰে এইখিনি তাৰ পিছত আমি নেক্সট এটা পইণ্ট চাম that is advisory function of election commission of India আগৰটো আমি চালো এডমিনিষ্ট্ৰেটিভ ফাংচন এইবাৰ এডভাইজাৰী ফাংচনছ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া যেতিয়া আমি জানো যিখিনি আমাৰ কনষ্টিটিউশ্যন আমাৰ সংবিধান কনষ্টিটিউশ্যনেল যিখিনি আমাৰ ৰাইটছ আছে sorry constitutionত যিখিনি মেনশ্যন আছে about the qualification and disqualification of MPs or MLAs MP MLA disqualification right under article 103 okay গটিকে sorry 102 constitutionত mention আছে as well as code mention আছে representation of people actত right representation of people act এতিয়া যিখিনি qualification আমাৰ sorry যিখিনি disqualification আমাৰ সংবিধানত mention আছে under article 102 সেই disqualifications খিনি MP as well as MLAs ৰ কাৰণে সেই disqualification খিনিৰ ক্ষেত্ৰত যদি কিবা question arise হয় তেতিয়া হলে president can disqualify that MP or that MLA president has the power right president has the power who gives the power that our constitution gives the power right গটিকে if a question arises about disqualification of MP Lok Sabha Rajya Sabha president decides আৰু but presidente যে decide কৰে disqualification খিনি হেতু Election Commission of India opinion নোলোৱাকে কিন্তু কৰিব নোৱাৰে so Election Commission of India advise কৰিব বা opinion দিব about the disqualification of MPs or MLAs under 103 for parliament 192 for state legislature গটিকে এই পইণ্টটো গম পাইছে এই পইণ্টটোৰ আন্ডাৰত Election Commission of India opinion টো প্ৰেসিডেন্টে লব লাগিব while disqualifying a member of parliament or member of state legislature. And that similarly for MLAs or MLCs, governor decide after consulting the ECI. Same, etu ami gom palu. Tar pisot ami next kotha patim opinion on post of profit. Eti ami gom pao ami jetia qualifications porhu tetia eta term polity ami khub porhu office of profit. Okay. So office of profit লৈ পিনে যদি কিবা এনেকুৱা question arise হয় whether that MPs or MLAs MP or MLAs is holding some office of profit or not that will be the opinion should come from whom Election Commission of India opinion কাৰ পৰা আহিব Election Commission of India so Election Commission of India advises president and governor on whether the member stands disqualified ঠিক আছে গটিকে সেই কাৰণে আমি কি কথা পাতিছো advisory functions বুলি কৈ আছো Election Commission of India এই দুটা আমি চালো এইটো আমাৰ সংবিধানতে মেনশন আছে কোৱালিফিকেশন টু যে they shouldn't hold any office of profit জোৰ পৰা তেওঁলোকে ফাইনান্সিয়াল গেইন তেখেতসকলৰ হৈ আছে তেনেকুৱা কোনো ধৰণৰ অফিস হোল্ড কৰিব নোৱাৰিব গতিকে হেতু লৈ যদি কিবা এৰাইজ হয় ম্যাটাৰ তেতিয়া হলে হেতু কি কৰা হ'ব হেতু Election Commission of India opinion দিব to the president okay then next advice on electoral reform
যদি ৰিফৰ্ম কৰিব বিচাৰে suggest to the president and government of India measures for strengthening democracy, state funding of election, decriminalization of politics, measures against paid news and misuse of social media. এইটো কি কৰা হ'ব ইলেক্টৰেল ৰিফৰ্মৰ ক্ষেত্ৰত মেজাৰ্ছ সাজেষ্ট কৰিব পাৰে প্ৰেসিডেন্ট আৰু গভৰ্নমেন্ট অফ ইণ্ডিয়া ইলেকশন কমিশন অফ ইণ্ডিয়া সো আমি দেখিলো যে ইলেকশন Commission of India is playing a very vital role while conducting election in our country. Right? এতিয়া যেনেকে আমি কনষ্টিটিউচনৰ ডিসকুৱালিফিকেশন গ্ৰাউণ্ড খিনিৰ ওপৰত গম পালো যে ইলেকশন কমিশন অফ ইণ্ডিয়া এডভাইস কৰিব লাগিব অপিনিয়ন দিব লাগিব টু দ্য প্ৰেসিডেন্ট অৰ টু দ্য গভৰ্ণৰ বাট in terms of this delimitation and representation okay এইখিনি কামো delimitation as well as representationৰ ক্ষেত্ৰত যে কোনটো কনষ্টিটুৱেন্সিৰ পৰা কিমান representation যাব লাগিব লোকসভাত right ৰাজ্যসভাত advises on delimitation of constituencies rotation of reserved seats for SC ST and related matters when referred by the president গতিকে এইটো কামো election commission of India কৰিব Advice on pre-poll alliances and recognition of parties, ECI may give recommendation to President on dispute related to recognition and symbol of political parties under Election Symbol Reservation and Allotment Order 1968. খুব important হয় মেইনছৰ কাৰণে যদি আপোনালোকে এনেকুৱা ধৰণে একখিনি মেনশনো কৰিব পাৰে তেতিয়াহলে মাৰ্কস বহুতখিনি গেইন কৰিব আপোনালোকে পাৰিব okay then এইটো appointment process to আমি already discuss কৰিছো appointment of chief election commissioners and election commissioners is done by our honorable president but on the recommendation of this selection committees PM leader of opposition ইয়াতে থাকিব আৰু union cabinet minister থাকিব which who will be nominated by prime minister এইটো চেঞ্জ কৰি দিয়া হৈছে আৰু চেঞ্জ কৰিছে এইখন এক্টৰ থ্ৰুৰে that is chief election commissioner and other election commissioners appointment conditions of service and terms of office act 2003 এইখন আপোনালোকে মেনশন কৰিব নাপাহৰিব যেতিয়া আপোনালোকে challenges লিখিব বা অটোনমিৰ ওপৰত যদি questionable autonomy ওপৰত যদি আপোনালোকে কিবা এটা পইণ্ট লিখে challengesত তেতিয়া হলে এইখন এক্টৰ কথা লিখিব because এইখন এক্টৰ দ্বাৰাই কি কৰা হৈছে cabinet ministerক selection committee include কৰা হৈছে so it is very the act got very much criticism so criticism খিনি মই এখিনি মানে আপোনালোকক হেৰি কৰিবৰ কাৰণে দিছো জনাবৰ কাৰণে দিছো okay এখিনি জনাবৰ কাৰণে দিছো কাৰণ ইয়াতে কৈছে disrespectful discourteous says Rahul Gandhi's dissent on note on CEC appointment TMC slams center over appointment of Gyanesh Kumar as ECI chief calls Amit Shah new chief election commissioners গতিকে এইখিনি no need to write it down in the exam মানে এনেকুৱা বস্তু নিলিখিব but মই ইটো show কৰিবৰ কাৰণে ইয়াতে newspaper cutting টো দিছো যে ইয়াতে question উঠিছে independencyৰ ওপৰত যে election commission of India যিটো এটা ইমান ডাঙৰ constitutional body এটা হয় independent body এটা হয় whether it is neutral কামটো neutrally কৰি আছে জানো গতিকে কাৰণ election টো আমাৰ কি আমাৰ ডেমোক্ৰেটিক কান্ট্ৰি এখনৰ কাৰণে মেইন ইলেকশনে হয় গতিকে ইলেকশনটো যিমান আমি ফেয়াৰ কৰিব পাৰিম তেতিয়াহে ডেমোক্ৰেসি হিমানে অটুট থাকিব গতিকে কোৱেশ্চন উঠিছে যে whether this position is নিউট্ৰেল হয় নে নহয় কাৰণ এটোটো গোটেই গভৰ্নমেন্টে কৰি আছে কাৰণ সিলেকশন কমিটিখনত গোটেই গভৰ্নমেন্ট মানে মেজৰিটিটো PM আৰু PM ৰ লগত PM ৰ ক্যাবিনেট মিনিষ্টাৰ আৰু লগতে লিডাৰ অফ অপজিশন আছে বাট মেজৰিটি হলেতো PM ৰ যেটো নাম ৰিকমেন্ড কৰিব হেতু নামকে প্ৰেসিডেন্টে কৰিব লাগিব appointment so opposition is alleging that they are doing the bias appointment okay this is the saying of former chief election commissioner that is our honorable chief election commissioner Rajiv Kumar এইখিনি কথা আপোনালোকে অকমান দুটা লাইন লিখি যদি ইন্ট্ৰোডাকশনত দিয়ে খুব ধুনিয়া এটা ইমপ্ৰেশন পৰে so he said this building is the place of worship of democracy
তেখেতে কি কৈছে যে ইলেকশ্যন কমিশনৰ যিটো অফিচ হয় that itself is a building of democracy, place of worship, place of worship বুলি কৈছে, মন্দিৰৰ লগত তুলনা কৰিছে যে democratic country এখনৰ কাৰণে ইলেকশ্যন কমিশন অফ ইণ্ডিয়া is a place of worship, আমি পূজা কৰিব লাগে। Through great hard work, it has amassed heritage in the last 75 years. I am very hopeful that in the time to come, this will rise higher than where it stands today. This is going to very capable hands. The new team will take it even higher. তেখেতে যেতিয়া ৰেজিগনেশ্যন তেখেতৰ যেতিয়া টাৰ্ম কমপ্লিট হৈছিলে আৰু তেখেত নিউ CEC জ্ঞানেশ কুমাৰ ছাৰ যেতিয়া এপইণ্ট কৰা হৈছিলে তেতিয়া তেখেতে এই কথাখিনি কৈছিলে। Okay, the new team will take it even higher. The country's democracy will remain strong. Very, very important. এইবিলাক কথা বহুত বেছি important হয় and intact and will earn honor before the world. I hope that people will remember and learn lessons from Indian democracy. তেখেতে কি কৈছে যে worldৰ মানুহে আমাৰ ইণ্ডিয়াৰ যিটো ডেমক্ৰেসি হয়, ইণ্ডিয়াত যিটো ডেমক্ৰেসি ফলো হয়, তাৰ পৰা লেসন আৰ্ন কৰিব পাৰিব, লেসন ল'ব পাৰিব। ঠিক আছে? an Indian election, যে Indian election কিমান বেছি fair হয়, কিমান বেছি free হয়, কিমান বেছি smooth হয়, accurate হয়, clear হয়, clean হয়, right? The biggest contribution towards this is by the voters and political parties. I wish all the best to everyone and all voters. So, ইয়াৰ পৰা দুই এটা লাইন আপোনালোকে startingত বা conclude কৰি দিব, conclusionত যদি লিখে, you will get good marks. Okay. এতিয়া আমি next আহিছো, যিটো next আমাৰ segment হ'ব গৈ আছে, that is challenges faced by Election Commission of India. এতিয়া আমি অকমান কারেন্ট ইস্যু খিনিও অকমান চাবলৈ ট্রাই কৰিম, বিকজ কারেন্ট ইস্যু খিনিও আপোনালোকে লিখিব লাগিব এক্সামত কি হৈ আছে একচুয়ালি আমাৰ কান্ট্রিত। So first to challenges আমি এটা বস্তু তো ডাইরেক্ট লিখিব লাগিব, that is questionable autonomy. Autonomy question উঠিছে। Why autonomy question উঠিছে? দুটামান কমেন্ট আছে, মই লৈ আছো কমেন্ট। RPA Act Vice President electionত লাগিব নেকি? Yes, obviously. Ma'am, important act and amendment কোন কেটা important হয় এবাৰ কব নেকি? Okay, দেৱব্ৰত গোস্বামী, আমি ক্লাছটোৰ যেতিয়া এণ্ড হ'ব তেতিয়া মই বস্তুখিনি কৈ দিম। এতিয়া আমি কারেন্ট ইস্যু খিনি আগতে ডিসকাস কৰি লওঁ, ঠিক আছে? নহলে ক্লাছৰ মানে ফ্লোটো অকমান হেম্পাৰ হ'ব। গতিকে মই নিশ্চয় কম ইম্পৰ্টেন্ট খিনি। এটাটো RPA এক্টখন আপোনালোকে বহুত বেছি যদি মেইনছ লিখিব গৈ আছে আপোনালোকে চাব ভালকে, আৰু বাকি খিনিও আমি কৈ আছো, মানে মই কম ক্লাছটোৰ শেষত। বাট প্ৰথমতে আমি চ্যালেঞ্জেস খিনি কথা পাতি লওঁ। ওকে, সো ফাৰ্স্ট হল কুৱেশ্যনেবল অটোনমি। কুৱেশ্যনেবল অটোনমিত ইয়াতে ক্লিয়াৰলি আপোনালোকে এপইন্টমেন্টৰ কথাটো লিখিব পাৰে। ওকে, এপইন্টমেন্ট seems to be very much biased. যিটো পজিশন নিউট্ৰেল থাকিব লাগে সেই পজিশনটো নিউট্ৰেল হৈ নাই। গতিকে তাত কি দেখা পোৱা গৈছে, ডমিনেন্স অফ গভৰ্ণমেন্ট ৰিপ্ৰেজেন্টেটিভ on the search and selection committee cast doubt on its independence. So questionable autonomy এটা point লিখিব পাৰে। ইয়াতে এক্সাম্পলত আপোনালোকে একখন 2023 appointment terms of service সেই গোটেই একখন মেনশন কৰি পিনে তাত সিলেকশন কমিটিৰ যোনখিনি মেম্বাৰ্স আছে সেইখিনি কথা লিখিলে ধুনীয়া পইণ্টস পাব এইটো পইণ্টত। Then next point এটা দিয়া হৈছে removal of election commissioners. Unlike the CEC, EC's মানে election commissioners can be removed based on CEC's recommendation. এতিয়া যেতিয়া আমি removal চাইছিলো, chief election commissioner removal to same groundত থাকিব, supreme courtৰ judge high courtৰ judgeক যেনেকে remove কৰিব পৰা যাব, that is a very rigid and tough process. Okay, so হেতু বাৰু CECৰ কাৰণে হৈ গল, chief election commissionersৰ কাৰণে। But there are other two election commissioners also, but those two election commissioners can be removed on the recommendation of chief election commissioners. So তাতেও আকৌ অকমান ইন্ডিপেন্ডেন্সি আহিছে। যদি আপোনাৰ সিকিউৰিটি অফ টেনিয়ৰত যদি কোৱেশ্চন আহে তেতিয়া কি হয়, অকমান যিখিনি ডিসিশনস আপুনি লব এতিয়া অকমান নিউট্ৰেল থাকিব, দিগদাৰ হৈ যায়। তাৰ পিছত some lack of independent staff.
Etia, Election Commission of India relies on government employees instead of having its own dedicated workforce, affecting its autonomy. Again, jiman khini ami election conduct koribo goleo apunalokor majoreও বহুতৰ election duty pore, right? বহুত teachers হওক তো এনেকুৱা government officials খিনিক election duty সময়ত duty দিয়া হয় আৰু which is that means election Commission of India is depending on the government workforce, right? So hetu to ako question ahe, autonomic question ahise. Then limited powers. ECI cannot deregister political parties even for serious violation. Registration to do koribo, but deregister koribo nware violations hole. Electoral malpractices, issues like voter bribery and booth capturing disrupt fair election. Eibilak hole jetia vote kine manuhe bribe di pine leaders বিলাকে বা candidates বিলাকে সেইবোৰ maintain কৰিব সেই malpractice বোৰ ৰখাবৰ কাৰণে তাতেও এটা বহুত বেছি tough challenge এটা face কৰে Election Commission of India তাৰ পিছত electoral roll management problems include duplicate entries incorrect details and exclusion of eligible voters এতিয়া কথাটো হল যে যিখিনি electoral rollটো যেতিয়া প্ৰস্তুত কৰা হয় তাত কি আমি দেখা পাও duplicate entry কিছুমান থাকে incorrect details থাকে এতিয়াটো হেতুৱে ইস্যু হৈ আছে ন যে এটা লোকেশনতে বহুত কেইজন মানুহ আছে তো তেনেকুৱা সেইখিনি কথাও আমি পাতিম ধুনিয়াকে অকমান এইখিনি হোৱাৰ পিছতে গতিকে হেতু এটা difficulty আহে inclusivity and voter turnout over 30 crore electors do not vote often due to internal migration or other barriers etu eta issue because many people migration mane kamor karone jobor karone bibhinno khetrot সেই টাইমত হয়তো নিজৰ কনস্টিটুৱেন্সিত নিজৰ সমষ্টিটোত বা নিজৰ ডিস্ট্ৰিক্টখনত প্ৰেজেন্ট নাথাকিবও পাৰে সো যিবিলাক ওয়ার্কারসে বেলেগ ৰাজ্যত গৈছে গৈ পিনে তাত কাম কৰি আছে ভোটৰ দিনাই ভোট দিবলৈ আহিব নোৱাৰিবও পাৰে সো হেতু এটা ইস্যু হৈ যায় সো যেটো ইনক্লুসিভিটিৰ কথা আমি কৈ আছো যে ইনক্লুসিভ হ'ব লাগে সবে যাতে এলিজিবল ভোটাৰ্স খিনিয়ে যাতে ভোট দিয়ে ভোটৰ দিনা নিজৰ ৰাইট টু ভোট যাতে সাব্যস্ত কৰে হেতু এনশিওর কৰিবলৈ হলে কিন্তু এই প্ৰবলেমছ বিলাক কিছুমান প্ৰবলেম আছে Security concern, protecting voters, candidates, and officials in politically sensitive areas is a significant challenge. কিছুমান জায়গা বহুত বেছি politically মানে sensitive বুলি ক'ব লাগিব, right? তাত মানে বহুত বেছি violence দেখা পোৱা যায়। গতিকে তাৰ যিখিনি মানুহ আছে, candidates আছে, সেইখিনি protectionৰো এটা issue আহি পৰে, securityৰ এটা concern আমি দেখা পাওঁ। Okay? The growing threat of disinformation তাৰপিছত লাষ্টত আপোনালোকে এইটো পইণ্ট দি এণ্ড কৰিব পাৰে challenges খিনি যে through fake news campaigns and AI driven deepfakes has made safeguarding free and fair election an increasingly urgent challenge ইয়াতে কি কথা কোৱা হৈছে ইয়াতে এইটো কথা কোৱা হৈছে যেটো যে আমি AI ইউজ টু দেখা পাই আছো deepfake ইউজ টু যে দেখা পাই আছো সেইখিনি কিন্তু ইলেকশন ক্যাম্পেইন বোৰতো ইউজ কৰা হয় গতিকে কিছুমান পলিটিক্যাল লিডাৰ্সে যদি কিবা ভাষণ দি আছে জনতা উদ্দেশ্যি যদি কিবা কৈ আছে হেতু ভিডিও এডিট কৰি পিনে তাত বেলেগ কৰিও দিব পাৰে কথাখিনি তো সাধাৰণ জনতাৰ মাজত সেইখিনি কি হৈ যাব কনফিউজন ক্ৰিয়েট হ'ব যে whether it is a real one or it is AI created so hey technological যেটো advancement হৈ আছে that is impacting our election also গতিকে these are some of the challenges which are facing by our Election Commission of India. এতিয়া আমি way forward কথা পাতিম way forward কথা পতাৰ লগে লগে আমি current issues কিনিৰ কথা পাতিম okay ঠিক আছে way forward and enhancing ECI's functioning এতিয়া way forward to আপোনালোকক দিবই লাগিব 15 marksৰ questionত আপোনালোকে নুহুদিলে way forward দিব গতিকে way forward খিনি আমি অকমান কথা পাতো প্ৰথমতেটো ট্ৰান্সপাৰেন্ট এপইন্টমেন্ট এটাৰ আমি কথা ক'ব লাগিব যেহেতু এটা ইন্ডিপেন্ডেন্ট বডি হয় সো ট্ৰান্সপাৰেন্ট এপইন্টমেন্ট আমাক লাগিব ট্ৰান্সপাৰেন্ট এপইন্টমেন্টৰ ক্ষেত্ৰত ইয়াতে আপোনালোকে এটা জাজমেন্ট লিখিব পাৰে অনুপ বাৰনৱাল versus Union of India এইটো জাজমেন্টত কি কৰা হৈছিলে সাজেষ্ট কৰা হৈছিলে যে যেটো চিফ ইলেকশন কমিশনাৰ আৰু ইলেকশন কমিশনাৰক সিলেক্ট কৰিবৰ কাৰণে এটা কলেজিয়াম ষ্টাইলৰ কি ৰাখা যাওক এটা সিস্টেম ৰাখা যাওক আৰু যত আপোনালোকে এইটো লিখিব পাৰে যে ইয়াতে কি কৰিব লাগে প্ৰাইম মিনিষ্টাৰ সিলেকশন কমিটি should be consist of prime minister
প্ৰাইম মিনিষ্টাৰৰ পিছত লিডাৰ অফ অপজিশ্যন ইয়াতে থাকিব, লিডাৰ অফ অপজিশ্যন, আৰু লিডাৰ অফ অপজিশ্যনৰ পিছত ইয়াতে চিফ জাষ্টিচ অফ ইণ্ডিয়াক আনিলে কিন্তু আমি এটা নিউট্ৰেল সিলেকশ্যন কমিটি এখন দেখা পাম, ঠিক আছে, and that will be ensuring the transparency in the appointment process. Okay, so government representative or majority আমাক নালাগে সিলেকশন কমিটিত, আমাক কি লাগে এটা ফেয়াৰ সিলেকশন বা ফেয়াৰ এপইন্টমেন্ট প্ৰসেস আমি বিচাৰো, হেতু আপুনি আপোনালোকে এটা ওয়ে ফৰৱাৰ্ডত লিখিব পাৰে। দেন আমি নেক্সট ওয়ে ফৰৱাৰ্ড দিম protection for election commissioners. Election commissioners or removal খিনি same process of হ'ব লাগে, যেটো মানে chief election commissioner যেতিয়া recommend কৰি দিলে যেন remove কৰি দিব পৰা না যায়, common security of tenure লাগে। Then CEC and election commissioners should be barred from post-retirement government position except election commissioner being eligible for CEC. Dinesh Goswami committee খনৰ নাম মেনশন কৰিব আপোনালোকে মেইনছত লিখিলে 1990। Okay, so তাত কোৱা হৈছে যে যেটো এলিজিবিলিটি দিয়া হৈছে যে they are eligible for post retirement position, so হেতু মানে নোহোৱা কৰি দিব লাগে, হেনেকুৱা প্ৰভিজন ৰাখিব নালাগে। গতিকে কেনেকুৱা হয় যেতিয়া আপুনি এলিজিবল হ'ব নেক্সট আপোনাৰ ৰিটায়াৰমেন্টৰ পিছত আপুনি বেলেগ এটা গভৰ্ণমেন্ট পোষ্ট হোল্ড কৰিব পাৰিব, অবভিয়াসলি অলপমান হাই অফিচিয়েলছতে আপোনাৰ পোষ্টিংটো হ'ব। গতিকে তেনেকুৱা ক্ষেত্ৰতো অকমান নিউট্ৰেলিটিটো মেইনটেইন কৰা টাফ হৈ পৰে, বিকজ ৰিটায়াৰমেন্টৰ পিছতো জবটো পাব ন আপুনি। গতিকে হেতু বন্ধ কৰি দিব লাগে, কাৰণ they are holding a very prestigious and very responsible position. গোটেই কান্ট্ৰি ডেমক্ৰেচিটোৱে তেখেতসকলৰ ওপৰত নিৰ্ভৰ কৰি আছে। গতিকে এই কামখিনি কৰিলে হয়তো আমি অকমান আকৌ সিস্টেমটো বা ফেয়াৰনেস অকমান আনিব পাৰিম। So moving towards the key initiatives, okay, initiatives খিনিৰ কথা আমি অকমান পাতো, কি ইনিচিয়েটিভ লৈছে, কাৰণ আপোনালোকে যেতিয়া আনসাৰটো মেইনছত লিখিব, answer shouldn't be like criticizing government all the time. Answer to তেনেকুৱা হ'ব নালাগে, answer should be like আপুনি critically যেতিয়া examine কৰিব, আপুনি দুয়োটা সাইড দেখাইছে, আপুনি পজিটিভ সাইডটো দেখাইছে, নেগেটিভ সাইডটো আপুনি দেখিছে, আৰু দেন ওয়ে ফৰৱাৰ্ড দি কনক্লুড কৰিছে। সো আনসাৰ শুড বি লাইক দ্যাট। গতিকে কি ইনিচিয়েটিভ কিছুমান ইলেকশন কমিশন অফ ইণ্ডিয়াই লৈছে সেইখিনিও আপোনালোকে মেনশন কৰি দিব যে yes, this body is doing something, but ক'বাত কিবা কমান স্কেম সাগে হৈছে। Introduce 28 key initiative over past 6 months to strengthen electoral system. এটো কোৱা হৈছে Election Commission of India. তো এনেকুৱা কিছুমান ডাটা আপোনালোকে লিখি দিব পাৰে, right, to validate your points. Okay, key initiative or ভিতৰত কি initiative লৈছে aimed at modernizing and strengthening the country's electoral system. Countryৰ electoral system to strengthen কৰিবলে, modernize কৰিবলে কি কৰা হৈছে, এই ইনিচিয়েটিভবোৰ লোৱা হৈছে। For example, stakeholder engagement, electoral system cleanup, technology adoption, electoral roll purity, ease of voting, capacity building. So these points you can write it down in your key initiative. Okay, এইবিলাক initiative লৈছে। Then as a part of its outreach, electoral registration officers, district election officers, and chief electoral officers held, these are very important data, okay, you can write it in your answer, 4,719 all party meetings কৰিছে nationwide, okay, engaging with over 28,000 political representatives. So these are some of the data you can definitely use in your answer. Okay, 20 high level meeting কৰিছে। In efforts to strengthen electoral system, ECI delisted 334 inactive registered unrecognized political party. এইবিলাক clean up হয় ন, unrecognized political party বিলাকক inactive যিখিনি আছিলে delisted কৰি দিয়া হৈছে। So these are some of the initiative taken by Election Commission of India. Our piece standard photo ID cards have been issued to booth level officers. Issue কৰা হৈছে photo ID card যি কেইজন booth level officers থাকে আমাৰ। Then SOP জাৰি কৰা হৈছে। So these are the some of the initiative Election Commission of India কৰিছে। এতিয়া আমি main current affair টোৰ ওপৰত অকমান কথা পাতো, because it's a very like এটো
বহুত বেছি এজ এ চিটিজেন নাগৰিক হিচাপেও আপুনি জানিব লাগে আৰু মেইনছৰ ফালৰ পৰাটো একদম জানিব লাগে ভেৰি ইম্পৰ্টেণ্ট ওকে ভেৰি ইম্পৰ্টেণ্ট So, প্ৰথম কথা, the row over vote theft has shaken Indian politics. এটা আমি খুব ফেমাস বা খুব ভাইৰেল টাৰ্ম এটা শুনিব পাই আছো ভোট চোৰি ৰাইট যে ভোট চুৰ কৰা হৈছে ভোট চোৰি হৈছে সো কি এলিগেশনস লাগিছে ইলেকশন কমিশনৰ ওপৰত কমিশন অফ ইণ্ডিয়াৰ ওপৰত সেই এলিগেশনস খিনি আমি অকমান চাই লওঁ ইয়াতে ভোট চোৰি হিচাপে ভোট চোৰি কৰা বুলি কৈছে আৰু কি কৰিছে citing specific example এটা example হৈছে 65 lakh voter deletion in Bihar and pending 1 crore new voters in Maharashtra গটিকে ভোট চোৰি কৰা বুলি কোৱা হৈছে ইয়াতে আপোনালোকে চাও যেটো ভোট চোৰি হয় 5 types of ভোট চোৰি ইয়াতে দিয়া হৈছে এটাটো হল duplicate voters fake and invalid addresses bulk voters in single address invalid photos misuse of form 6 so এই গোটেইখিনিকে কোৱা হৈছে ভোট চোৰি বুলি so ইয়াতে বহুত বেছি কি দেখা পোৱা গৈছে inaccuracy দেখা পোৱা গৈছে inaccuracy দেখা পোৱা গৈছে যেনেকে ফৰ এক্সাম্পল কৰ্ণাটকৰ মহাদেৱপুৰা যেটো সমষ্টি হয় মহাদেৱপুৰা সমষ্টিত বহুত বেছি ইয়াতে মিস্টেক দেখা পোৱা গৈছে মিস্টেক বা ফৰ এক্সাম্পল কেনেকুৱা ডুপ্লিকেট এন্ট্ৰিজ বহুত হৈছে ইনভ্যালিড এড্ৰেছেছ মানে এটা লোকেশনতে বহুত কেজন ব্যক্তি তেনেকুৱা হৈছে ফেক ইনভ্যালিড এড্ৰেছ যেটো লোকেশন নাই হেতু লোকেশনত ভোটাৰ আইডি আছে ভোট দিব পাৰি আছে মানুহে গটিকে these are referred as the ভোট চোৰি ওকে ইনভ্যালিড ফটো কিছুমান আহিছে ডাবল ৰেজিষ্ট্ৰেচন হৈছে ঠিক আছে such as the case of a 70-year-old voter listed twice মানে দুবাৰ ডাবল এন্ট্ৰি হৈ আছে গটিকে these are some of the discrepancies happened in the Karnataka's Mahadevapura constituency these are এই ডাটা বিলাক দিয়া হৈছে অপজিশনৰ ফালৰ পৰা ওকে গটিকে আমি আমাৰ কথাটো হ'ব যে why this is happening what is the reason আৰু কিয় হৈ আছে বা কিয় ইয়াতে ইন্ডিপেন্ডেন্সি আমি দেখা পোৱা নাই ইয়াতে গোটেইখিনি দিয়া হৈছে ভোটাৰ ম্যানিপুলেশন ভোট চোৰি ECI colluding with BJP law pass protects commissioners from accountability so ইয়াতে গোটেইখিনি দিছো ভোটাৰ ৰোল টেম্পাৰিং কৰা হৈছে ডিলিশন কৰা হৈছে এডিশন কৰা হৈছে ইনএলিজিবল ভোটাৰ কোবাত এড কৰি দিছে কোবাত এলিজিবল ভোটাৰে ভোট দিব ভোটাৰ লিষ্টত নামে নাই কাৰোবাৰ এড্ৰেছত হেইটো এড্ৰেছ এক্সিষ্টে নকৰে কাৰোবাৰ সেম এড্ৰেছত বহুত কেজন ব্যক্তি so these are kind of types of ভোট চোৰি যেটো মহাৰাষ্ট্ৰ বিহাৰ কৰ্ণাটকা আদিৰ দৰে ৰাজ্যত দেখা পোৱা গৈছে ওকে দেখা পোৱা গৈছে আমি স্পেশাল ইন্টেনসিভ ৰিভিজনৰ ওপৰতো কথা পাতিম এতিয়া চাও ইয়াতে ইলেকশন কমিশন প্ৰেছ কনফাৰেন্স হাইলাইট ইলেকশন কমিশন is killing people who are alive ইয়াতে হেতু কোৱা হৈছে যে opposition is continuously alleging the current government for vote চোৰি যে যিজন মানুহ জিন্দা আছে সেইজন মানুহ মাৰি পেলোৱা হৈছে just to manipulate the voter list okay গতিকে ইয়াতে গোটেইখিনি স্ক্ৰিনশ্বট আপোনালোকে পাব পিডিএফ টো আপোনালোকে পাব eKuhipath টেলিগ্ৰাম চেনেলত ইয়াতে আৰু এটা নিউজ মাজতে আহিছিল can India's chief election commissioner be impeached যে ৰিমুভ কৰিব পৰা যাব নেকি কাৰণ ইমান বেছি তেখেতে কি দেখাইছে ইমান বেছি তেখেতে তেখেতক ডাইৰেক্টলি ক'ব পৰা নাযায় but he is in the highest position of election commission সেই কাৰণে কোৱা হৈছে গটিকে এইটো ইম্পিচমেন্টৰ কথাটো ওলাইছে গটিকে ইম্পিচমেন্টৰ কাৰণে you should know the impeachment process sorry এতিয়া আমি আহিলো স্পেশাল ইন্টেনসিভ ৰিভিজন এতিয়া কথাটো হল এটা আমি নিউজ কারেন্ট এফেয়ার এটা পঢ়ি আছো বা দেখিছো নিউজ পেপার আপোনালোকে নিশ্চয় চাই আছে তাত স্পেশাল ইন্টেনসিভ ৰিভিজন SIR ৰ কথা কোৱা হৈছে যে বিহাৰত SIR কন্ডাক্ট কৰা হ'ব what is this SIR মানে কি actually কি কৰা হ'ব so SIR means special intensive revision it's an exercise এটো এক্সারসাইজ কন্ডাক্ট কৰা হয় ইলেকশন কমিশন অফ ইন্ডিয়াৰ দ্বাৰা আমি জানো ইলেক্টৰেল
ৰোল এটা বা ইলেক্টৰেল লিষ্ট ভোটাৰ লিষ্ট এখন যেতিয়া আপডেট কৰিব লগা হয় ইটস এন আপডেটিং এক্সাৰচাইজ কণ্ডাক্টেড বাই ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া চ' বিহাৰত কিয় স্পেচিয়েল ইণ্টেনচিভ ৰিভিজন কৰাৰ কথা কৈছে বিকজ তাত কি কৰিছে যিখিনি মানে মেজৰ মাইগ্ৰেশ্যন দেখা পোৱা গৈছে ৰাইট বহুত বেছি ডুপ্লিকেচি দেখা পোৱা গৈছে চ' সেইখিনি বস্তু নিকা কৰিবলৈ আপডেট কৰিবলৈ স্পেচিয়েল ইণ্টেনচিভ ৰিভিজন কণ্ডাক্ট কৰিম বুলি কৈছে বা কণ্ডাক্ট কৰাৰ প্ৰচেছ ষ্টাৰ্ট কৰিছে যিটো এটা ইনিচিয়েটিভ হয় ইনিচিয়েটিভ নহয় ইটছ এ কাইণ্ড অফ ৰিভিজন প্ৰচেছ আপডেটেশ্যন প্ৰচেছ অ'কে চ' নৰ্মেলি ইলেক্টৰেল ৰোল দুটা টাইপৰ থাকে এটা হ'ল এনুৱেল ৰিভিজনটো বছৰে বছৰে সেইটো কণ্ডাক্ট কৰা হয় বাট এনুৱেল ৰিভিজনৰ পিছত আৰু এটা স্পেচিয়েল ইণ্টেনচিভ ৰিভিজন কৰা হয় ঠিক আছে দুটা টাইপৰ থাকে স্পেচিয়েল ইণ্টেনচিভ ৰিভিজনটো কিয় কৰা হয় বিকজ অফ দ্য ইৰেগুলাৰিটিজ এৰৰ্ছ এণ্ড লো এনৰলমেণ্ট অৰ পলিটিকেল অৰ এডমিনিষ্ট্ৰেটিভ কনচাৰ্ণ স্পেচিয়েল ৰিভিজন কৰা হয় চ' বিহাৰত এই স্পেচিয়েল ৰিভিজনটোৱে কৰা হৈছে এতিয়া when ordered কেতিয়া হয় of course যেতিয়া large number of eligible voters are left out আৰু ineligible voters বিলাক মানে ভোটাৰ লিষ্টত আছে তেতিয়া হলে সেইটো ঠিক কৰিবলে complaints of bogus and duplicate entries exist বহুত বেছি কমপ্লেইন যেতিয়া আহে যে ডুপ্লিকেট এন্ট্ৰি ইয়াতে হৈছে ভোটাৰ লিষ্টখন আমি আপডেট কৰিব লাগিব পলিটিকেল পাৰ্টিজ ডিমান্ড ৰিভেৰিফিকেশ্যন অফ ৰোলছ পলিটিকেল পাৰ্টি ডিমান্ড কৰিছে কোনোবাই কুৱেশ্যন উঠাইছে যে আপোনালোকে ইয়াতে ডুপ্লিকেচি কৰিছে তেতিয়া the normal revision process fail to ensure accuracy normal যেটো annual revision হয় হেতুৰ জৰিয়তে যদি আমি accuracy পাবলৈ সক্ষম হোৱা নাই তেতিয়া হলে এই special intensive revision টো কৰা হ'ব special intensive revision টো কৰা হ'ব so SIR conduct কৰা হৈছে বিহাৰত যেটো SIR ৰ কাৰণে যেটো উইন্ডো ওপেন কৰা হৈছিলে সেই উইন্ডোটো জাস্ট 1 মান্থৰ কাৰণে ওপেন কৰি ৰখা হৈছিলে আৰু যাৰ ফলত বহুত মানে বিহাৰৰ যিখিনি সিটিজেন বা জনসাধাৰণে কমপ্লেইন কৰিছে যে যিখিনি বহুত বেছি মাইগ্ৰেন্ট ওয়াৰ্কাৰ আছে ৰাইট বিহাৰৰ মানে নিজৰ ষ্টেটৰ পৰা বাহিৰত বহুতে জব কৰি আছে সো কিছুমানে আহিব পৰা নাই আহিব নোৱাৰাৰ কাৰণে যেটো ৰাশ যেটো ভেৰিফিকেশন প্ৰসেস আছিল তাৰ ফলত বহুত বেছি ইনএলিজিবল ভোটাৰ্স আকৌ ভোটাৰ লিষ্টত থাকি গল আৰু বহুত বেছি এলিজিবল ভোটাৰ লিষ্টৰ পৰা বাহিৰ হৈ গল গতিকে হেতু এটা ইস্যু চলি আছে সো ইউ শুড নো এবাউট দা স্পেশাল ইন্টেনসিভ ৰিভিজন কেতিয়া কৰা হয় কিয় কৰা হয় আৰু কিয় কৰা হৈছে বিহাৰত okay then এতিয়া we should know the legal safeguards এতিয়া right to vote এতিয়া বিহাৰত যে হেতু হল যে মানুহখিনিয়ে যাতে যিবিলাক এলিজিবল ভোটাৰ্স লেফট আউট হৈ গল ভোটাৰ লিষ্টত নাম নাহিল তেখেতসকলৰ কিবা এনেকুৱা ৰাইট আছে নেকি যে তেখেতসকলে নিজৰ ভোটিং ৰাইটটো আকৌ সাব্যস্ত কৰিব পাৰিব yes there is legal safeguards আছে okay constitutional কিছুমান ৰাইটস আছে লগতে statutory কিছুমান ৰাইটস আছে আমাৰ কেনেকুৱা ৰাইটস কনস্টিটিউশনাল সেফগাৰ্ডছৰ ভিতৰত আৰ্টিকল 326 ৰ আন্ডাৰত আমি কি কৰিব পাৰো 18 প্লাস হলে 18 years and above irrespective of caste religion gender আমি ভোট দিয়াৰ আমাৰ অধিকাৰ আছে ওকে কনস্টিটিউশনাল এটা ৰাইট আমি পাইছো Article 324 পৰা 329 লৈকে face the power of superintendence, direction and control of election in the Election Commission of India ensuring free and fair election. So, Article 326 very important আমাৰ সাংবিধানিক right এটা আছে okay then article 325 ত কোৱা হৈছে prohibits exclusion from electoral rolls on the basis of religion race caste or sex এই কেটা বেস কৰি religion বেস কৰি আপোনাক কোনো exclude কৰিব নোৱাৰে আপোনাৰ ভোটাৰ লিষ্টত নাম আহিবই লাগিব যদি আপুনি valid voters হয় বা যদি আপুনি eligible voter হয় eligible voter means above 18 years আৰু আপোনাৰ আপুনি সেই জাগাটোৰ ordinary resident হয় তেতিয়া হলে on the basis of this religion race caste or sex আপনা exclude কৰিব নোৱাৰে voter listor পৰা that is also important article 326 restricts voting rights only on the grounds of non-resident unsoundness of mind crime or corrupt illegal practices okay hetu koribo nware so we have some constitutional rights and we have some statutory rights also representation of people act 1950 or 1951 দুয়োখন acte amak
এইটো ৰাইট দিছে, ৰাইট টু ভোটৰ ৰাইটটো এনচিয়ৰ কৰিছে। Section 19 RPA 1950 ensures every citizen above 18 years is entitled to be registered as a voter in the constituency of ordinary residence. That means কি হয়, আপুনি যদি বেলেগ ডিষ্ট্ৰিক্ট বা বেলেগ ষ্টেটত পোষ্টেডো হৈ আছে ফৰ জব ৰিজন, ফৰ এনি ৰিজন, আপুনি আৰ্ম ফৰ্চত আছে, আপুনি বেলেগ গভৰ্ণমেণ্ট জব কৰি আছে, আপুনি কিবা বেলেগ কাম কৰি আছে, ডাজেন্ট মেটাৰ, অন দ্য বেচিছ অফ দোজ গ্ৰাউণ্ডছ, মানে আপোনাৰ অৰ্ডিনাৰী ৰেচিডেন্স যিটো আপুনি সেই জাগাটোৰ, সেই ডিষ্ট্ৰিক্টখনৰ, সেই কনষ্টিটুৱেঞ্চিখনত যদি আপোনাৰ অৰ্ডিনাৰীলি বসবাস ৰেচিডেণ্ট হয়, তেতিয়াহ'লে আপোনাৰ ৰাইট টু ভোট আপুনি লুজ নকৰে, জাষ্ট বিকজ ইউ আৰ পোষ্টেড আউটচাইড দ্য ষ্টেট কনষ্টিটুৱেঞ্চি, হোম কনষ্টিটুৱেঞ্চি। অ'কে, চ' সেইটো এটা। Section 20 RPA Act 1950 defines ordinary residence clearly to prevent misuse. Define কৰি দিয়া হৈছে যে ordinary residence কি কোন হ'ব। Section 16 RPA 1950 provides limited grounds for disqualification. এইটো এটা আছে, disqualification or ground mention কৰা আছে, don't worry, you will get the PDF. Section 62 RPA 1950 guarantees one person one vote, no multiple voting. Multiple voting দিব নোৱাৰে, আপুনি আপোনাৰ one person one vote, আপুনি যে এইটো চিনটো যে দিয়ে ন, দাগটো মুছি পিনে আপুনি গৈ বেলেগ আকৌ নেক্সট বাৰ দিছে, তেনেকুৱা হ'ব নোৱাৰে। Section 123 RPA 1950 declares corrupt practice, bribery, undue influence, booth capturing as illegal, protecting voters from coercion. Secret ballot mandated under Article 50, RPA 1951 to ensure free choice. So secret এটা ৰাখা হৈছে যে আপুনি নকলেও হ'ব যে আপুনি কাক ভোট দিছে, আপোনাৰ সেইটো নিজা ভোটৰ অধিকাৰ, নিজা অধিকাৰ। গতিকে প্ৰত্যেকজন নাগৰিকে ভোটৰ অধিকাৰ সাব্যস্ত কৰা উচিত, আৰু যদি আপুনি আপোনাৰ অধিকাৰৰ পৰা বঞ্চিত হৈছে, you have these provisions, these safeguards, constitutional as well as statutory backup আপোনাৰ লগত আছে। Okay, so this is all about today's class. আমি গোটেইখিনি ডিছকাশ্যন কৰিলো আজিৰ ক্লাছটোত। আই হোপ আপোনালোকে ক্লাছটো ভাল পাইছে। এটা প্ৰেক্টিচ কুৱেশ্যন আপোনালোকৰ কাৰণে ৰাখিছো, এই কুৱেশ্যনটো আপোনালোকে এটেম্প কৰিব পাৰে ফৰ প্ৰেক্টিচ। গোটেইখিনি কথা আমি ডিছকাছ কৰিছো ইয়াতে, এটাও পইণ্ট আমি মিছ কৰা নাই, যিটো এক্সামত 15 মাৰ্কছৰ কুৱেশ্যন আহিলে আপোনালোকে ডেফিনেটলি আনচাৰ কৰিব পাৰিব। 10 মাৰ্কছৰ কুৱেশ্যনৰ কাৰণে ইমান বেছি লিখিব নালাগে, আপোনালোকে সেইটো ইন্ট্ৰ অকমান ৰোলখিনি লিখি চেলেঞ্জেছ ৱে ফৰৱাৰ্ড লিখি হ'ব। আৰু যদি ক্ৰিটিকেলি এক্সামাইন কৰিব দিয়ে, তেতিয়াহ'লে প্লিজ আপোনালোকে এটা চাইড হৈ পিনে আনচাৰ নিলিখিব, আপোনালোকে দুয়োটা ক্ৰিটিকেলি এনালাইজ কৰিব, পজিটিভ চাইডছ এজ ৱেল এজ নিগেটিভ চাইডছ, আৰু কাম টু দ্য কনক্লুজন দেন ৱে ফৰৱাৰ্ড দি পিনে। ঠিক আছে, চ' এই প্ৰেক্টিচ কুৱেশ্যনটো ইউ কেন স্ক্ৰীনশ্বট ইট ফ্ৰম হেয়াৰ এণ্ড প্ৰেক্টিচ ইট ইন ইয়ৰ অ'ন। প্ৰেক্টিচ কুৱেশ্যনটো চল্ভ কৰিব বুলি আশা কৰিলো। আমি আকৌ নেক্সট ক্লাছত কিছুমান মেইনছৰ, আপকামিং মেইনছৰ কাৰণে প্ৰবেবল টপিক ডিছকাছ কৰিম। ইয়াতে গোটেইখিনি ইনফৰমেশ্যন ডাটা আৰু আপোনালোকৰ ফালৰ পৰাও ইয়াতে যদি কিবা মিছ আউট হৈছে, সেইখিনিও আপোনালোকে এড কৰিব আপোনালোকৰ এনচাৰত। মই আপোনালোকক এক ছেকেণ্ড, এটা কুৱেশ্যন আছিলে, দেৱব্ৰত গোস্বামীয়ে সুধিছিলে, মেম ইম্পৰ্টেণ্ট এক্ট আৰু এমেণ্ডমেণ্ট কোনকেইটা ইম্পৰ্টেণ্ট হয়? ইম্পৰ্টেণ্ট এক্টটো আপোনালোকে চাব লাগে, RPA Act 1950, 1951 দুয়োখন এক্ট, তাৰপিছত ডাটা প্ৰটেকশ্যন এক্টখন চাব অকমান, RTI এক্টখন অকমান চাব। এদিন মই নেক্সট ক্লাছত বা নেক্সট ক্লাছ নহ'লেও মেইনছৰ আগে আগে ইম্পৰ্টেণ্ট এক্ট আৰু এমেণ্ডমেণ্টৰ ওপৰত এটা ডিটেইল ভিডিঅ' আপোনালোকৰ লগত প্ৰস্তুত কৰিম, আপোনালোকৰ আগত লৈ আহিম। অ'কে, চ' দেৱব্ৰত গোস্বামী, আপোনাৰ কাৰণে বা আৰু যিখিনি ইচ্ছুক এস্পিৰেণ্টছ আছে তেখেতসকলৰ কাৰণে এটা ডিটেইল ভিডিঅ' আমি প্ৰস্তুত কৰিব ট্ৰাই কৰিম ইন দ্য কামিং ডেইজ। অ'কে, চ' আই উইচ ইউ অল দ্য বেষ্ট ফৰ আপকামিং মেইনছ। আপোনালোকে ভালকে পঢ়ি থাকক, আৰু যিমান পাৰো আমাৰ ফালৰ পৰা এইটোৱে চেষ্টা থাকিব, প্ৰচেষ্টা থাকিব যেন আপোনালোকৰ সহায় হয় আৰু আপোনালোকে আপোনালোকৰ মেইনছত সফলতা পায়। ধন্যবাদ, আকৌ লগ পাম মই মোৰ নেক্সট ক্লাছত।